মিষ্টাৰ আৰ চেনেললৈ মই বোলে আপোনাক স্বাগতম জনাইছোঁ এতিয়া আহাৰ মাহত যদি আমি ব্যৱসায়িক ভিত্তিত কিবা এটা খেতি কৰিব খোজোঁ তেতিয়াহ'লে আমি জাতিলাও খেতি নিশ্চয় নিৰ্বাচন কৰিব পাৰোঁ আমি আহাৰ মাহত জাতিলাও খেতি কৰিলে কিয় লাভৱান হ'ব পাৰোঁ তাকেই দুআষা ক'ম বুলি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ভিতৰত আপোনালোকে সকলোকে চাব বুলি আশা ৰাখিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুৰোধ কৰিছোঁ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি দিব আমাৰ এতিয়া বাৰিষা বৰষুণ বেছি হোৱাৰ ফলত আমাৰ অসমৰ প্ৰায়বিলাক খেতি কৰা পথাৰবিলাকত পানীৰে ভৰপূৰ হৈ থাকে সেইকাৰণে বহুত মাটিত এতিয়া খেতি কৰিব পৰা নহয় যিসকলে খেতি কৰে তেওঁলোকে বাম মাটি নিৰ্বাচন কৰি এতিয়া জাতিলৰ খেতি কৰিব লাগিব আৰু যদি পানী জমা হোৱা ঠাইত খেতি কৰে তেতিয়াহ'লে চ'ত মাহতে এনেকৈ ধাত বনাই পিনে এনেকৈ আগেয়ে প্ৰস্তুতি চলাই ৰাখিব লাগিব নহ'লে জাতিলাউ তাত ৰোপণ কৰিলে গেলি মৰি যোৱাৰ সম্ভাৱনা থাকে এইটো সময়ত জাতিলাউ খেতি আৰম্ভ কৰিলে আপোনালোকে ভাদ মাহৰ প্ৰথমৰ পৰা বজাৰত জাতিলাওবিলাক বিক্ৰী কৰিব পাৰিব আপোনালোকে যদি চল্লিছজোপা জাতিলাও লগায় মানে এনেকুৱা চল্লিছটা খুলি যদি আপোনালোকে লগায় তেতিয়াহ'লে এটা জাতিলাও পঁচিছ টকাকৈও যদি হয় আৰু এজোপা জাতিলাউত এটাকৈও যদি লাগে তেতিয়াহ'লে দিনে এহেজাৰ টকা নিসেন্দহে ইনকম কৰিব পাৰিব জাতিলাও গছ আমি যদি ৰোপণ কৰিবলৈ হয় তেতিয়া যিহেতু আমি যদি এতিয়া আহাৰত ৰোপণ কৰোঁ তেতিয়াহ'লে আমাৰ গছবিলাক আঘোণ মাহলৈকে থাকিব লাগিব যিহেতু আমি এতিয়া ৰোপণ কৰা জাতিলাও যিকেইজোপা গছ সেইকেইজোপা গছে আঘোণ মাহলৈকে ভাল আমাৰ এটা ইনকম দিব সেইকাৰণে গছবিলাক কি কৰিব লাগে যিমান পাৰে সেৰেঙা কৰিব লাগে এটা খুলি বা এজোপা জাতিলৰ গছৰ পৰা অন্যজোপা জাতিলৰ গছৰ দূৰত্ব কমেও বিছ ফুটমান হ'ব লাগে তেতিয়া কি হ'ব লাহে লাহে জাতিলৰ গছবিলাক সেৰেঙাকৈ বগাবলৈ সুবিধা হ'ব আৰু যিখন হেন্দালি দিব সেইখন অলপ শক্তিশালী কৰি দিব লাগে যিহেতু আমি আঘোণ মাহলৈকে তাত জাতিলাওখিনি বগাবলৈ আমি সুবিধা কৰি দিব লাগিব সেইকাৰণে জাতিলাও চাংখনো অলপ শক্তিশালীকৈ বনাব লাগে এতিয়া বাৰিষা কালত আমি যদি জাতিলাও ৰোপণ কৰোঁ তেতিয়াহ'লে কি হয় পুলিবিলাকত ক'লা পৰুৱা আৰু এবিধ হালধীয়া বৰ্ণৰ পোকে পাতবিলাক আক্ৰমণ কৰে সেইকাৰণে মই ইয়াত দৈনিক গোবৰ কেঁচা গোবৰ পানী ইয়াত ছটিয়াই ৰাখিছোঁ পোকবিলাকো আক্ৰম কৰিব নোৱাৰে আৰু ইয়াৰ গছবিলাক গছজোপাৰ কাৰণে সাৰ হৈছে আপুনি যদি জাতিলাও খেতি কৰিম বুলি ভাবিছে এই জাতিলাও যিটো গুটিৰ পেকেট এইটো এটা ভাল গুটি হয় মই তিনি চাৰি বছৰ ইয়াক খেতি কৰিছোঁ আপোনালোকে অন্য বেলেগ গুটি আনিলেও কৰিব পাৰে কিন্তু মই এইটো তিনি চাৰি বছৰ খেতি কৰি ইয়াৰ পৰা এটা ভাল ফল পাইছোঁ সেইকাৰণে আপোনাক এই গোটেই পেকেটটো দেখুৱাইছোঁ আমি এনেকুৱা সেউজীয়া ৰঙৰ যদি আমি জাতিলাও খেতি কৰোঁ তেতিয়া বজাৰত বিক্ৰী কৰিবলৈ ভাল হয় বগা জাতৰ আমাৰ জাতিলাওবিলাক সাধাৰণতে আমাৰ গাঁৱলীয়া বজাৰবিলাকত বিক্ৰীটো কম হয় বা মানুহে চালানী বুলি কিনিবলৈ অলপ টান পায় সেইকাৰণে এনেকুৱা সেউজীয়া ৰঙৰ হ'লে ভাল হয় আপুনি যদি খেতিৰ ওপৰতে সঁচাকৈ নিৰ্ভৰশীল তেনেহ'লে এই আহাৰ মাহতে আপুনি এবাৰ জাতিলাও খেতি কৰি চাওক নিশ্চয় তাৰ পৰা এটা সুফল সুফল পাব জাতিলাও গুটি কেনেকৈ ৰোপণ কৰে বা জাতিলাও পুলিবিলাক কেনেকৈ প্ৰতিপালন কৰিব লাগে তাৰ ওপৰত মই কেইবাটাও ভিডিঅ' আগুৱাই থৈছোঁ আপোনালোকে তাত নিশ্চয় চাই ল'ব এতিয়া মই তাৰ বিষয়ে ইয়াত মই বহলাই নিদিওঁ যদি ভিডিঅ'টোত আপোনালোকে কিবা আঁকোৱাহন পাইছে তেন্তে তলত কমেণ্ট কৰি জনাব আৰু যদি কোৱাত কিবা এটা ভুল হৈছে তেন্তে হ'লে মাফ কৰি দিব আৰু আৰু ভিডিঅ'টো চাই ইমান সময় মোক দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ